আজি মই ৰাতিপুৱাৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছোঁ। মই অলপ আগত উঠিছোঁ, বেছি দেৰি হোৱা নাই, চাহ তাহ খোৱাই নাই, গতিকে বেছি পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰি দিওঁ নে কি। মই প্ৰথমতে বিছনাখন তুলি লৈছোঁ, তাৰপিছত চাহ তাহ খাম আৰু। সেইকাৰণে বিছনাখন তুলি নল'লে কিবা মানে যদি ৰাতিপুৱা প্ৰথম বিছনাখন তুলি নলওঁ তেতিয়াহ'লে তাৰমানে একো কামেই হৈ নাই, সেইকাৰণে প্ৰথম বিছনাখনে তুলি লৈছোঁ। মই চাহ খাম, চাহ লৈছোঁ আৰু খাবাক গেলি। মই ৰাতিপুৱা ৰঙা চাহে খাওঁ, গা পা ধুই বহিছোঁ এইমাত্ৰ গছৰ তলত। বাপ্পাও ইমান গৰম, তাৰমানে ভাবিব নোৱাৰি। চাওকচোন কিমান ৰ'দ দিছে, বাপৰে ৰ'দ! একেদিন বৰষুণ দি এতিয়া পূৰা একদম এবাৰ ৰ'দে খাব তাৰমানে মানুহক। এই ৰ'দত ক'ৰবাত যাব পাৰি না, ক'তো যাব নোৱাৰি, মইতো ক'তো ওলবাই নোৱাৰি ৰ'দত। নলবাৰীত যাব লাগে, কিছুমান কাম আছে, কিন্তু হ'লেও যাব তাৰমানে ৰাতিপুৱাই যিটো ৰ'দটো খাওঁ খাওঁকৈ ওলৈ নহয়, ক'তো যাবৰ মন নাযায় ৰাতিপুৱাই। বাপ্পা ঐ চাৰো চাইডে পূৰা ৰ'দে একদম তাৰমানে হেৰি কৰি ধৰিছে, বাপৰে বাপ। যাই আছোঁ কচু কাটবে, আজি কচুৰ তৰকাৰী খাম, কচু কাটবে যাই আছোঁ। কচু চচু কাটি দি আহি এতিয়া খুৰীমা ইহঁতৰ ঘৰত আহিছোঁ। তাৰপিছত খুৰীমা মাছ আৰু দালি বনাইছে, বাবুই মাৰি আনিছে মাছ, তাকে খাব দিছে, ভালেই লাগিছে, খাই বেয়া লগা নাই। এতিয়া অলপমান দালি বটিম, এই মিক্সাৰ জাৰটোত লৈছোঁ আৰু, এই দুইকো ৰহুন দিম। অলপমান নিমখ দিছোঁ, আজি ঘৰত কাঁচা জ্বলা নাই, সেইকাৰণে শুকান জ্বলা। মোৰ দালি বটা হৈ গ'ল, অলপমান বেছিকৈ জিকছে, সেইকাৰণে অলপ বেছিকৈ বটা গৈছে আৰু, একো নাই, চলি যা। তুমি ক'ত যা? বাবু পৰিলে পৰিলে এৰি দি এৰি দি, সি নিজে আহিব নিজে আহিব। বাবু বাবু ৰ'দ দিছে ইফালে আহ। বাপৰে বাপ, কি হে চেৰখন লৈ লৈ ক'ত যায় আপা তুই, এ ৰাস্তা উঠিল যায়। পানী খালোঁ, খাই পেলাই অলপমান বাগাৰ দিম এতিয়া। বাপৰে বাপ ইমান গৰম দিছে আজি, একদম গাটো একদম ভাল নহয়, অলপ বাগাৰ দিম, বাগাৰ দি পেলাই আপোনালোকৰ ঘৰত লগ পাম। এতিয়া মানে বাগাৰ দি উঠিলোঁ মই, দিবলৈ পেলাই ইমান গৰম লাগিছিল, গাটো ইমান বেয়া লাগিছে, বাপৰে ভাবিব নোৱাৰি তাৰমানে। সেইকাৰণে অলপমান বাগাৰ দিলোঁ, অলপ বাগাৰ দি ল'লোঁ আৰু। এতিয়া মই ভৰিয়াত ধুই আহোঁ, ভৰিয়াত ধুই আহি আকৌ লগ পাই আছোঁ। চাদাৰ গাঁতছোঁৱে মই, এইখিনি কিন্তু অলপ গাঁত লগা আছে, সূতা নাছিল। তাৰপিছত সূতাখিনি আনি এতিয়া গুঠিম আৰু এখন বৰ চাদাৰ, তাই আহিব আজি, গতিকে দিব লাগিব চাদাৰখন, আধৰুৱা হৈ আছে যিহেতু, এতিয়া গাঁঠি লওঁ আৰু। Look at all you've gone through, all the crazy and the bittersweet too, all the while your heart's on fire, keeping all to your own desire. Look at all you've endured, heartaches that have crushed your worth, all the while your... Honor do you get that, hoi gyal? Got that complete kori dilu? Alap dereke sadarhan loi jabo?